ইয়াত আহি এনেকুৱা এটা খবৰ পালো যে যোৱাকালি এক্সিডেণ্টত সি আৰু নাই। হেল্ল' গাইজ, কি খবৰটো গাইছে আপোনালোকে সকলোৱে গম পাইছে, যোৱাকালি গুৱাহাটীৰ ইঞ্জিনিয়াৰিং কলেজৰ 7জনকৈ ষ্টুডেণ্টৰ এক্সিডেণ্ট হৈ মৃত্যু হয়। তো তাৰে এজন ষ্টুডেণ্ট ডিম্পু বৰুৱাৰ খুবেই ভাল বন্ধু আছিলে, সেইজনৰো মৃত্যু হৈছে। তো ডিম্পু বৰুৱাই ইয়াৰ ওপৰত ৰিয়েক্ট কৰিছে, কি কৈছে সৰু ভিডিঅ'টো আমি চাই লওঁ। আহি পায়ে মই এটা এনেকুৱা খবৰ পালোঁ, মানে যিটো এক্সিডেণ্ট হৈছে অসম ইঞ্জিনিয়াৰিং কলেজৰ, সেই এক্সিডেণ্টৰ 7জন ল'ৰা ঢুকাইছে। তো তাৰে এজন ল'ৰা মোৰ পৰা লগৰ হয়। মই যিটো এছাম ইঞ্জিনিয়াৰিং কলেজৰ ভিডিঅ' বনাইছিলোঁ তাৰ লগতে মই মিলি মিলি ভিডিঅ'টো বনাইছিলোঁ। আৰু মই এই মাত্ৰ অষ্ট্ৰেলিয়াৰ পৰা আহি পাইছোঁ, মাত্ৰ এয়াৰপৰ্টত আছোঁ। ইয়াত আহি এনেকুৱা এটা খবৰ পালোঁ যে যোৱাকালি এক্সিডেণ্টত সি আৰু নাই। মোক কোনজন ল'ৰা আপোনালোকে গম পাব, ভিডিঅ'টো চাওকচোন। সেইটো এইখিনি আছিল ভিডিঅ' তাৰ লগত বনোৱা কৌশিক মোহনী। এয়া কৌশিক আছে, কৌশিক মোহন। কৌশিক মোহনে আমাক দেখাব অলপমান ইঞ্জিনিয়াৰিং কলেজখন। এই মেকানিকেল ন, মেকানিকেল ডিপাৰ্টমেণ্ট, মেকানিকেল ডিপাৰ্টমেণ্ট। সি মোক ইঞ্জিনিয়াৰিং কলেজ ফুৰাইছিল, তাৰ গাত ধৰি ধৰি হাঁহি আহি হাঁহি আহি বাইকত একমাহ আগত বনাইছিলোঁ এই ইঞ্জিনিয়াৰিং কলেজৰ ভিডিঅ'টো। আৰু আজি খবৰ পাইছোঁ সি নাই। আৰু অনলি সি নহয়, 7 নম্বৰ হোষ্টেলতে মই গৈছিলোঁ অসম ইঞ্জিনিয়াৰিং কলেজত হোষ্টেল দেখাব। আৰু সেই 7 নম্বৰ হোষ্টেলৰে গোটেইকেইটা ল'ৰা যাৰ সিমান এটা ভয়াৱহ দুৰ্ঘটনা এটা মুখামুখি হ'ল, এইখন স্কৰপিঅ' তেওঁলোকৰ যিখনত মানে এক্সিডেণ্ট হ'ল। মানে তাৰ লগতে আৰু নিয়ৰ ডেকা, উপাংশু শৰ্মা, অৰিন্দম ভোৱাল, কৌশিক বৰুৱা, ৰাজকিৰণ ভূঞা, ইমন বৰুৱা। তো মোৰ ফালৰ পৰা সকলোৰে আত্মাৰ সদগতি কামনা কৰিলোঁ। আৰু যি কেনেকৈ এক্সিডেণ্ট হ'ল, কি হয়, তাৰে যাতে ভালদৰে তদন্ত হয়। আৰু মানে কিবা সুৰাপান কৰাৰ কথাও গম পাইছোঁ যে কোনো যাতে সুৰাপান কৰি গাড়ী নচলায় বা এনেকুৱা এক্সিডেণ্টে নহয়, যাতে ভালকৈ যাতে গাড়ীখন চলায়। মানে এনেকুৱাকৈ খবৰ পালে বহুত বহুত বেছি বেয়া লাগে।